এতিয়াহে ভাল লাগিছে কোল্ড ড্ৰিংকছটো খাওঁতে। কি দৌৰাইছে এইটো দেখোন, ইটো ল'ৰা বঢ়িয়া। বাইদেউ এইটো থৈছো দেই, এইটো চোৱাচোন কেনেকুৱা লাগিছে। ভালে ভালে দিয়া, বঢ়িয়া কাপোৰ, এইটো লৈ যাওঁ। আপোনাৰ ভণ্টিয়ে অলপ আগতে এনেকুৱা এটাই লৈ গৈছে। কি জয়াই এইটো নিছে? তেনেহ'লে মোক এটা বেলেগ চাই দিয়া। ৰ'ব, দেখাই আছো। দেখিলা কিমান টেঙৰ মানুহ সিহঁত, আমাতকৈও আগতে আহি কাপোৰ কিনি লৈ গ'ল। কেনেকুৱা দেখোন? দোকানত যিমান দামী কাপোৰ আছে সিমান দামী চাই দিয়া। এৰা, টকাখিনি অথলে নাযায়তো। সেইটোনো বাৰু মই কেনেকৈ ক'ম, আমি মাৰ মনত বিশ্বাস জনাব পাৰিলে মাৰ সকলো সা সম্পত্তি আমাৰেই হ'ব। তাৰমানে আচল কথা এইটোহে, মাটিখিনিৰ কাৰণেহে দুইটা জোঁৱাইকে ইমান আদৰ সাদৰ কৰে শাহুৱেকক। কিবা এটাতো কৰিব লাগিব। এইটো চাব পাৰে, এইটো ভাল। ঠিক আছে, এইটোৱে পেকিং কৰি দিয়ক। ঠিক আছে, কাম কৰা ল'ৰাটোৰ কাৰণে এইটোকে লৈ লওঁ আৰু মাৰ কাৰণে সেই দোকানখনৰ পৰা ভাল কাপোৰ এযোৰ লওঁ। ঠিক আছে, হ'ব দিয়া। এই লোকৰ শাহু জোঁৱাইকৰ মাজত সোমাই থাকিবলৈ মোৰ সময় নাই, এনেই ইম্পৰ্টেণ্ট কাম পৰি আছে। ঐ, নিজৰ প্ৰফেশ্যনটোতকৈ ইম্পৰ্টেণ্ট কাম কি ওলালে তোৰ? বাদ দে প্ৰফেশ্যন, আজিলৈকে ভালকৈ কাপোৰ এসাঁজ ল'ব নোৱাৰিলোঁ, ই আকৌ প্ৰফেশ্যনৰ কথা কয়। কি হ'ল, পুৰা জ্বলি আছ যে তই। ঐ, ধেমালি কৰি নাথাকিবি, তোকো জ্বলাই দিম। এজনী এনেই মাথা নষ্ট কৰি থৈ গৈছে, এতিয়া ই আহিল মাথা নষ্ট কৰিবলৈ। ঐ, কোনে মাথা নষ্ট কৰিলে? বাবলিয়ে। কি হ'ল, নক যে? ঐ, নক কিয়নো? আৰুনো কোন হ'ব? কি হ'লনো সেইটো কহ। হ'বলৈ আৰু কিটো আছে? বাবলিয়ে বেলেগ এটা ল'ৰাক ভাল পায়। মই যি ভাবিছিলোঁ চব মিছা, এতিয়া বাপেকক কোৱা দায়িত্বটো মোকেই দিছে। ফুটি পাইছে ন? তই কিন্তু এনেকৈ হাঁহি নাথাকিবি দেই। ঐ, তই মনে মন থাকিবি না? নাথাকো। চৰি চৰি। ঐ, তাইনো তোক কি বুলি পচন্দ কৰিব? তোৰ টকাই আছে নে মূৰৰ চুলিয়ে আছে? ঐ ঐ, তোৰ মনে মতে বোলা বস্তুটো নাই নেকি? হা, এনেই মই দুখত ভাগৰি পৰিছোঁ, সি আকৌ জ্বলাটোত ঘিউ ঢালিবলৈ আহিছোঁ। ঐ, এইবিলাক প্ৰেম চেম বাদ দে, টকা পইচা থাকিলে প্ৰেম এনেই পাবি, ছোৱালীৰ অভাৱ নাই। আজি তোৰ হাতত টকা নাই কাৰণে বাবলিয়ে তোক এৰি থৈ গৈছে, কাইলৈ তোৰ হাতত টকা পইচা আহকচোন, বাংলাদেশীয়ে অসমলৈ লুঙি কুচাই দৌৰি অহাৰ দৰে বাবলিও তোক আকৌ দৌৰি আহিব। ঐ, ভাতকেইটা বনাগে, যা যা। ভালদৰে বনাবি দেই। হ'ব নেকি? পিছি থাকা, ফেনখন দেখোন ঠিক হ'লেই, চুইচটো দি দিলে হ'ল, মিছা মিছিকেনো কিয় বিচি থাকিব লাগে? পানিছমেণ্ট, দুৰ্গা ঘটকক তুমি মোৰ নাম কি বুলি কৈছিলা? তেওঁতো তোমাৰ নাম সোধাই নাছিলে। তেনেহলে আজি বজাৰত কুকু বুলি কেনেকৈ চিঞৰি আছিল? সেইটো বাৰু মই কেনেকে জানিম? জানিব লাগিব, সেইটো নাম তুমি নকলে কেনেকৈ জানিব? আন কাৰোবাৰ মুখৰ পৰাও শুনিব পাৰে। কাৰো মুখত শুনা নাই, তুমিয়ে কৈছিলা, তেখেতে মোক কৈছে নহয়। এতিয়া ভেবা লাগি মোৰ ফালে চাই থাকিব নালাগে, বিচা বিচা আকৌ। হ'ব, ফুল স্পীডত বিচা।